মারা অসুখ কিমান দিনৰ পৰা? আজি দুসপ্তাহে হল। কি হৈছে ন? পেটৰ বিষ। ডাক্তৰক বোলা দেখুৱা নাই? গাঁৱৰ প্ৰাইমেৰী হেলথ চেণ্টাৰৰ ডাক্তৰে চিকিৎসা কৰি আছিল। বাৰু দিয়া, গাঁৱৰ ডাক্তৰে ভাল কৰিব নোৱাৰা কত বেমাৰী আহি ইয়াত চিকিৎসালয় একেবাৰে তজবজীয়া হৈ পৰিছে। আমাৰ মালতী বায়ু দুদিনতে টনটনীয়া হৈ পৰিব, চিন্তাই নকৰিব। নহয় বুইছা তৰা, মোৰ অসুখ আৰু ভাল নহ'ব কেতিয়াও। মালতী, তেনেকৈ কিয় কৈছা? অসুখ বিসুখ হলে মনৰ জোৰটো এনেকৈ এৰি দিব নাপায় নহয়। তোমাৰ অসুখ ভাল নহ'ব কিয়, চিন্তা নকৰিবা, ভাল হৈ যাব তোমাৰ দুই এদিনতে। মই মোৰ কথা অকণো চিন্তা কৰা নাই বাইদেউ। মালতী, এইজনীক লৈহে মোৰ চিন্তা। মোৰ অবিহনে তাইৰ কি গতি হ'ব? তই এতিয়া এইবোৰ বলকি নাথাকিবিচোন নাই, তোক ইয়ালৈ অসুখ ভাল কৰিবলৈহে অনা হৈছে। মিছামিছি, এই বিহুৰ বতৰত এখেতসকলক অসুবিধা দিবলৈহে আহিছোঁ মই। আমাৰ খুব কি অসুবিধা হ'ব? বৰ্তমান ঘৰখনত প্ৰাণী আমি দুটাহে, আৰু চহৰৰ বিহুত পিঠা পনা বনোৱাৰ ব্যস্ততা নাই নহয়। তাতে ল'ৰায়ো মিলিটেৰী চাকৰিৰ পৰা বিহুত আহিবলৈ ছুটি পায় নে নাপায় তাৰ কি ঠিক? এৰা, চাওঁতে চাওঁতে অত বছৰ পাৰ হৈ গ'ল, কণমই নাই। মিলিটেৰী চাকৰি কৰি অকলে ঘৰৰ বাহিৰত থাকিবগৈ পৰা হ'ল। সৌ সিদিনা মোৰ কোলাতে খেলি ধূলি ডাঙৰ হৈছিলহে। ক'ত আছেগৈ এতিয়া তেওঁ? মৰমৰ মা, মৰম ল'বা, আশা কৰোঁ ঘৰত সকলো ভালেই আছে। মই বৰ্তমান কাশ্মীৰৰ লাডাখ ৰেঞ্জৰ তলত থকা আৰ্মি বেছ কেম্পতে আছোঁ। ইয়াৰ পৰা ফোনত যোগাযোগ কৰিবলৈ বৰ অসুবিধা, গতিকে চিঠিৰে তোমালোকৰ সৈতে যোগাযোগ কৰিবলগীয়া হৈছে। আমাৰ কেম্পত অসমৰ কেইবাজনো ল'ৰা আছে, সেই ইয়াত থাকি ভালেই লাগিছে। অহা মাহৰ শেষৰ ফালে আমি ইয়াৰ পৰা চাইনা বৰ্ডাৰৰ কাৰাকৰম পাছ নামৰ ঠাইত থকা চাউনিলৈ যাত্ৰা কৰিম। তাত ছমাহ থকাৰ পাছতহে ঘৰৰ ফালে যাবলৈ সুবিধা কৰিব পাৰিম, গতিকে এইবাৰ বিহুত ঘৰলৈ যোৱাটো নহ'বগৈ। এই সময়ছোৱাৰ ভিতৰত ঘনাই তোমালোকৰ সৈতে যোগাযোগ কৰিব নোৱাৰিলে চিন্তা নকৰিবা, সুবিধা পালেই ফোনত নোৱাৰিলেও চিঠিৰ খবৰ লৈ থাকিম। আজিলৈ সামৰো, ইতি তোমাৰ মানস। কি হ'ল, বৰ দীঘল হুমুনি এৰিলা দেখোন। মানসে চিঠিত লিখিছে সি বোলে এবাৰ বিহুত অহাটো বাদেই আৰু বোলে সাত আঠ মাহলৈ ঘৰলৈ আহিব নোৱাৰিব। অ', তাৰ চিঠি আহিছে বোলা, আৰ্মিৰ চাকৰিত সোমাই ঘনে ঘনে ঘৰলৈ আহি থাকিব পাৰিব বুলি আশা কৰি নাথাকিবা। বছৰেকত এবাৰ আহিলে সিয়ে যথেষ্ট বুলি ধৰি ল'বা। এতিয়া প্ৰত্যেক বিহুৱে সংক্ৰান্তিয়ে তাক কাষত নিবিচাৰিবা। সেইকাৰণে মই একমাত্ৰ ল'ৰাটোক আৰ্মিৰ চাকৰিলৈ পঠিয়াব খোজা নাছিলো, আপুনিহে একো গুৰুত্ব নিদিলে। তাকতো আৰ্মিত জইন কৰিবলৈ মই পঠোৱা নাছিলো, সি সৰুৰে পৰা সেই আশাকে লৈ নিজ ইচ্ছাৰে সৈনিক স্কুলত পঢ়িবলৈ গৈছিল।
মই আমাৰ সুখৰ বাবে তার হেপাহবোর হেসি রকার পক্ষপাতি নহয়। সেয়েহে সি নিজে জীবনত যিটো কৰিব বিচাৰিছে তাক মই কেতিয়াও বাধা দিয়া নাই আৰু ভৱিষ্যতেও নিদিওঁ। বাৰু এতিয়া এইবোৰ থাকক, মালতীৰ বিষয়ে কি ভাবিলে কওকচোন। মালবিকা, মই এইমাত্ৰ নার্সিং হোমৰ ডাক্তৰক লগ কৰি আহিলোঁ। মালতীৰ ৰিপৰ্টটো ডাক্তৰৰ হাতত পৰিলহি, তাই বোধ কৰোঁ আৰু বেছিদিন জীয়াই নাথাকে। অকলে অকলে ইয়াত বহি কি কৰি আছো পিতাই? নাই অ, এনেই কিবা এটা ভাবি আছো। মাৰৰ টোপনি আহিল নেকি? নাৰ্ছগৰাকীয়ে টোপনিৰ ইনজেকশ্যনটো দি থৈ গৈছে, কৈছে এতিয়া আৰু বোলে বিষত চটফটাই নাথাকে। আৰু হওক দে। আই বুধ কৰো সঁচাকৈ আৰু কেতিয়াও ভাল হৈ নুঠিব। তই এতিয়া ডাঙৰ হৈছ, পঢ়া শুনাও কৰিছ, কথাবোৰ বুজা হৈছ, গতিকে আচল কথাটো তোৰ পৰা লুকুৱা একো লাভ নাই। মাৰৰ কি অসুখ হৈছে তই জনাটো দৰকাৰ। মই গম পাইছো। তই গম পাইছ? আইৰ লিভাৰত কেঞ্চাৰ ধৰা পৰিছে। এইটো মাজনী, তই ঠিকেই গম পাইছ মাজনী, ডাক্তৰে কৈছে আৰু একো চিকিৎসা নাই, তোৰ মাৰৰ আয়ুস আৰু বেছিদিন নাই অ মাজনী। তাৰমানে ঘৰখনৰ সকলো মানুহ হস্পিটেললৈহে ওলাই গৈছে। তাকেহে কৈ আছো, কালি ৰাতিৰ পৰা মালতী বাইৰ অৱস্থা হেনো বেয়াৰ ফাললৈহে গৈছে, মানুহজনী নেবাচিব যেনেই পাইছো। ঐ, কালি ৰাতি ছাৰ আৰু বাইদেউ কথা পাতি থকা মই শুনিছো নহয়, মালতী বাইৰ হেনো ঘাইটোৱে হ'ল। ছাৰে ইয়ালৈ অসুখ ভাল কৰিবলৈহে মানুহজনী আনিছিল, পিছে ইয়ালৈ অনাৰ পিছতে আচল অসুখটো ধৰা পৰিল। এতিয়া পিছে যেনে তেনে বিহুটো ভালেৰে পাৰ নহব নেকি? চাচোন বাৰু, সেই অকণমানি ছোৱালীজনী মাকজনী নোহোৱা হলে কি গতি হব। এইহেন বছৰীকা বিহুটো আগতে এইখন হোৱাতকৈ গাঁৱতে কিবা এটা হোৱা হলে বেয়া নাছিল। ছাৰনো তাত কেনেকৈ এৰি থৈ আহে, মালতী বাইক সৰুৰে পৰা নিজৰ ছোৱালীৰ দৰে মৰম কৰা নাই জানো। হে প্ৰভু, তুমি কিবা এটা কেমতালি কৰি যেনে তেনে মানুহজনীৰ অসুখটো ভাল কৰি দিয়া, নহলে আমাৰ হালৰ এইহেন পিয়াকি মৌচুম শুকাই একেবাৰে কৰকাই মাৰিব। যা কটা, এইটো লাজো নালাগে। মই ৰাতিপুৱাই থানলৈ গৈ বন্তি এগছ আগবঢ়াই থৈ আহিছো। হে প্ৰভু, মানুহজনীক ৰক্ষা কৰি দিয়া। দিনটোত তিনিবাৰকে ঘৰলৈ ফোন কৰিলোঁ, ৰিং হৈ আছে অথচ কোনো ৰেছপণ্ড নাই। মোৰ মনটো কিবা ভাল লগা নাই অ, মনটোৱে যে কৈছে ক'ৰবাত কিবা এটা বিপদ হৈছে। ধেত তেৰি, তই মিছাই চিন্তা কৰিছ, ঘৰ তলা মাৰি সকলোবোৰ মানুহ কেনিবা ওলাইতো যাব পাৰে। তোৰ ফোন আহিব বুলি এই বিহুৰ বতৰতো ঘৰৰ সকলোবোৰ মানুহ অনবৰতে কি ঘৰৰ ভিতৰতে সোমাই থাকিব নেকি? তেনেকে ঘৰ তলা মাৰি কেনি ওলাই নাযায়, অন্তত ৰাতি 8 বজাৰ পাছত কলৈ যাব পাৰে ঘৰৰ সকলো মানুহ। এতিয়া সেইবোৰ বাজে চিন্তা বাদ দেচোন, কাইলৈ সন্মুখত এটা দীঘলীয়া যাত্ৰা, গতিকে এতিয়া আৰামছে হো,
বাটত কৰবাত চান্স উলিয়াই কাইলে এটা চেষ্টা কৰি চাবি। সেইটোতো সম্ভৱ নহব। কাইলৈৰ পৰা অন্তত আৰু ছমাহ হলে ঘৰৰ সৈতে ফোনত যোগাযোগ কৰা কোনো উপায় নাথাকিব। সেইবাবেতো আজিয়ে চেষ্টা কৰিছিলো। ঠিক আছে দোস্ত, আমাৰ কনভয় কাইলৈ ৰাতিপুৱা 5টাত আৰম্ভ হ'বতো, তাৰ আগেয়ে ওলাই গৈ পিচিঅ'ৰ মালিকক জগাই ঘৰলৈ এটা ৰিং কৰি চাবি। কিয় জানো আজি মনটো কিবা অশান্তি লাগি আছে। মই ঠিক এক্সপ্লেইন কৰিব নোৱাৰো, কিন্তু বিশ্বাস কৰো এনেকুৱা কিবা এটা হলেই মই খবৰ পাওঁ। তাৰ মানে টেলিপেথি, এইবোৰ সব বাজে কথা ইয়াৰ। তোৰ ঘৰৰ সব মানুহে ঘৰত তলা লগাই বিহুৰ বজাৰ কৰিবলৈ গৈছে। ভেৰি চিম্পল। অকে, গুড নাইট দোস্ত, আপ তুম আরাম সে সো যাও, কল জো হোগা দেখা যায়গা, বাই। ঘরলে লৈ যাও, নিয়ম কামখিনি হল যেতিয়া বাকিখিনি কাম রাইজেই করব। উঠা সর্বেশ্বর, এতিয়া রাইজে বাকিখিনি কাম করিব, আমি গই থাকো। তুমি এইদরে কনা কটা করে ভাগি পড়লে শেওয়ালিক কোনে সান্ত্বনা দিব পারিব? ধৈর্য ধরা সর্বেশ্বর। ককাটি, ভগবানে সকলোৰে কপালৰ লিখন জন্মতেই দি পঠিয়ায়, তাইৰো কপালত তেনেকৈ কোমল বয়সতে মাকৰ মৰমৰ পৰা বঞ্চিত হ'বলগীয়া আছিল, তাক কোনে খন্দাব? মই গাড়ী চলাই অনাই বনাই দিহিঙেটি বাকী ঘূৰি ফুৰা মানুহটোৱে অকলে তাইক এতিয়া কেনেকৈ ডাঙৰ কৰিম? সেইবোৰ কথা এই মুহূৰ্তত মনলৈ নানিবাচোন, এতিয়া ঘৰলৈ যাম ব'লা। ৰাইজক মাতে হাতি যাও। নালাগে ককাইটি, ৰাইজে যিখিনি কৰিব লগা আছে নিজেই কৰিব, আপুনি যাওকগৈ, আপুনি এতিয়া শেৱালি কাষত থকাহে দৰকাৰ। বোধা সৰ্বেশ্বৰ, আহা। এতিয়াৰ পৰা ছমাহলৈকে তহঁতে কোনেও আৰু ঘৰৰ কথা চিন্তা নকৰিবি, কাৰণ চিন্তা কৰিলেও ঘৰৰ সৈতে যোগাযোগ কৰাৰ কোনো উপায় নাই। আৰ্মিৰ চাকৰিত জইন কৰোঁতেই মই ঘৰত এটা কথা জনাই থৈ আহিছোঁ, যেতিয়ালৈকে মোৰ পৰা কোনো খবৰ নোপোৱা ধৰি ল'বা মই ঠিকে আছো, কাৰণ আমি কেতিয়া ক'ত গৈ ঘুকুটত সোমাই পৰিব লাগে কি ঠিক। ময়ো কৈ থৈ আহিছোঁ, দেশত ক'তো যুদ্ধ নলগালৈকে নিশ্চিন্ত হৈ থাকিবা যে মই বেছ সুখতে আছো, আৰু কোনোবা বৰ্ডাৰত যুদ্ধ হ'লেই সাজু হৈ থাকিবা,
যিকোনো মুহূর্ততে তোমালোকৰ লৰাৰ শহীদ হোৱাৰ খবৰ আহি যাব পাৰে। এতিয়া নিজৰ ব্যক্তিগত সুখ দুখৰ কথা বিসৰ্জন দি দেশৰ সেৱাত নিজকে উৎসৰ্গা কৰি দে, কাৰণ আগন্তুক কেইবেমাহ হলেও এই ঠাইখনে আমাৰ মা দেউতা ভাই ভণ্টি ইষ্ট মিত্র সকলো। ওয়াহ ক্যা খুব ক্যা খুশি কি বাত হে, তো ইস খুশি মে এক বড়িয়া সা গানা হো যায়। ये गाने का नहीं सोने का टाइम है समझे। मुझे बिराट भागो लागिस हो। देहर भागर न होय मनर भागर। निद्रा देवीर कुलात निजके होपी दिबले मन गसे। हेला दोस्त निद्रा देवीर कुलात निजके होपी नि दि सपनर प्रेमिकार कुलात होपी दिबले तो आमार कोनो उपाय नाय। हे तेरिका दिली न होय मुटु अफ करी। এই চাৰিওফালে জংঘলে আৱৰা এই ঠাইখনত বহি জুই ফুৱাই থাকোঁতে পাহৰিয়ে গৈছিলোঁ যে ইফালে আমাৰ অসমত এতিয়া মন মতলীয়া কৰা বহাগৰ বতৰ। এই বতৰত প্ৰেমিকাৰ কথা মনত পেলাই মনটো কিয় দুখ দিছ ভাই? অলপ পাছত ৰাতিপুৱা পেৰেডৰ ঘণ্টা বাজেহে লাগে। কি আকৌ সেই নিৰখ ঘণ্টা, আকৌ সেই কদম তল সাৱধান বিশ্রাম তাই মোৰ বাই মোৰ। ইফালে আমি পিঠিত গধুৰ বুজা লৈ পাহাৰে পৰ্বতে ঘূৰি পকি ভাগৰি জুগৰি দেশৰ সুৰক্ষাৰ দায়িত্ব পালন কৰিম, আৰু সিফালে আমাৰ গাঁৱত কাইলৈৰ পৰা আমাৰ সমনীয়াহঁতে উতনুৱা হৈ বিহু মাৰিব। ইচ্ছা কৰিলে আমিও পিছে আছাত লগাই দিব পাৰোঁ। ইয়াত পাৰোঁ মানে নোৱাৰাটো কোনো কথাই নাই, আমি লগাই দিলেই সব হৈ যাব। তো ফেৰ হৈ যায় এক ঝলক। খবর বারু রাখি সনে নাই, আজি রাতি পুয়ালে গরু গা ধুয়াব বহাগর বিহুতি পাই। সমনিয়া যাবলে যে আমার সুতি না, আজি রাতি পুয়ালে গরু গা ধুয়াব।
কত রাখির বাকি রেলো